জুৰিয়াত নিষিদ্ধ ড্ৰাগছসহ সৰবৰাহকাৰী আটক। জুৰিয়াৰ মধ্যচতিয়ান গাঁৱৰ পৰা আৰক্ষীয়ে আটক কৰে ছাইদুল ইছলাম নামৰ সৰবৰাহকাৰীটো। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা আৰক্ষীয়ে নিষিদ্ধ ড্ৰাগছ ভৰ্তি 17টা কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হয়। গোপন সূত্ৰ পম মিডিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ নেতৃত্বত আৰক্ষী এটা দলে চলাইছিল অভিযান। ধৃত ছাইদুলক অধিক তথ্য লাভৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছিল। আমি গম পালোঁ যে মধ্যমচতিয়ান ছাইদুল ইছলামৰ ঘৰত ড্ৰাগছৰ বেচা কিনা হৈ আছে। সেইটো খবৰ পাই আমাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ৰ লগত ষ্টাফ লৈ তালৈকে গৈ ছাইদুল ইছলামৰ ঘৰৰ পৰা 17টা ড্ৰাগছ কণ্টেইনাৰসহ ছাইদুল ইছলামক আটক কৰা হৈছে।